নমস্কাৰ বন্ধুসকল শ্বেয়াৰ মাৰ্কেট বেসিক্স ফৰ বিগিনাৰ্ছৰ আজি চতুৰ্থ অধ্যায়টোলৈ আপোনালোক সবকে স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম হোৱাট ইজ ইনভেষ্টমেন্ট এণ্ড where to invest। ইনভেষ্টমেন্ট আৰু ট্ৰেডিংৰ ডিফাৰেন্স কি হয় হেতুও আমি আলোচনা কৰিম এণ্ড মোষ্ট ইম্পৰ্টেন্ট সেভিংস ইনভেষ্টমেন্ট আৰু ইনস্যুৰেন্সৰ মাজত ডিফাৰেন্স কি হেতু আমি আলোচনা কৰিম। ঠিক আছে, So video to হেকলৈকে আপোনালোক চাব ইয়াতে বহুত আপনি meaningful information গম পাব। So first of all investment and need of investment। Investment কি হয় আৰু investmentor কিয় প্ৰয়োজন আছে। The money you earn is partly spent and rest is saved for meeting future expenses। Instead of keeping the saving idle, you may like to use saving in order to get return on it in future। This is called investment। আমি যে মাহিলি পইচা আর্ন কৰো হেখিনি পইচা এটা পোরশন আমি কি কৰো সেভ কৰো। সেভ কৰা মানে কিছুমান আমাৰ নেসেসারি এক্সপেন্ডিচাৰ আছে যেনেকে সবজি বজাৰ পাচলি বজাৰ কৰো গ্রোসারি শপিং কৰো ঘৰৰ ৰেন্ট দিও। সো হেইবিলাক হল সেভিংস। সেভিংস মানে যোনকি প্ৰয়োজনীয় আমাৰ এক্সপেন্ডিচাৰ আছে হেখিনিৰ কাৰণে আমি যোনখিনি পইচা এক্সট্ৰাকে হাসি থওঁ হেতুক সেভিংস বুলি কয়। ঠিক আছে, আৰু সেভ কৰাৰ পিছত যদি কিবা এটা পোরশন ৰৈ যায় হেখিনি পইচাক আমি এনে আইডল নথৈ পেলাই কোবাত যদি লগাই দিও আৰু তাৰ পৰা যদি আমি কিবা এটা ৰিটাৰ্ণ পাও হেতুক ইনভেষ্টমেন্ট বুলি কয়। ঠিক আছে, তো সেভিংস আৰু ইনভেষ্টমেন্ট একে নহয়। সো ইয়াতে মই ইনস্যুৰেন্সৰো ডিফাৰেন্সটো কৈ দিও। আমাৰ অসমীয়া মানুহৰ মেন্টালিটি কেনেকুৱা আমি সেভিংস ইনভেষ্টমেন্ট আৰু ইনস্যুৰেন্স এই তিনিওটা বস্তু একে বুলি ভাবো। কোনবাই যদি চাকৰি পাইছে ইনভেস্ট কৰিব বিচাৰিছে এই LIC এজেন্ট এটাক মাত আমি LICত ইনভেস্ট কৰিম। LIC ইজ নট এন ইনভেষ্টমেন্ট, হেতু হল লাইফ ইনস্যুরেন্স। আপোনাৰ যদি কোনবা ডিপেন্ডেন্ট আছে ধৰি লওক আপোনাৰ ফ্যামিলিত আপুনি অকলে আর্ন কৰে বাই চান্স আপোনাৰ কিবা এটা অঘটন হৈ যায় তেতিয়া হলে আপোনাৰ ফ্যামিলি মেম্বাৰ্ছৰ যাতে একো অসুবিধা নহয় হেতুৰ কাৰণে আমি ইনস্যুরেন্স কৰিব লাগে। যদি আপোনাৰ কিবা আনফৰচুনেট ইভেন্ট হয় আপোনাৰ লগত তেতিয়া যাতে ফ্যামিলি মেম্বাৰছে পইচাখিনি পায় কোম্পানী আপোনাৰ যোনটো ইনস্যুরেন্স কোম্পানী আছে কোম্পানীয়ে যাতে পইচা এটা মোটা এমাউন্ট দিয়ে হেখিনি পইচাৰে যাতে তেওঁলোকে কিছুদিন চলিব পাৰে। সো হেতু হল ইনস্যুরেন্স আৰু ইনস্যুরেন্সটো থাকিব লাগে সবৰে থাকিব লাগে। তিনিওটা বস্তুৰে প্ৰয়োজন আছে, সেভিংসৰো প্ৰয়োজন আছে ইনস্যুরেন্সৰো প্ৰয়োজন আছে আৰু ইনভেষ্টমেন্টৰো প্ৰয়োজন আছে। কিন্তু এই তিনিওটা একদম একে নহয়। আপুনি যদি ফাইনান্সিয়াল প্ল্যানিং কৰিব বিচাৰিছে তেতিয়াহলে আপুনি সেভিংসও কৰিব লাগিব ইনস্যুরেন্সও থাকিব লাগিব। ইনস্যুরেন্স মানে আপোনাৰ লাইফ ইনস্যুরেন্স আৰু হেলথ ইনস্যুরেন্সও থাকিব লাগে। ঠিক আছে, আৰু ইনভেষ্টমেন্ট কৰিব লাগে যাতে আপোনাৰ এক্সট্ৰা পইচাখিনি আপোনাৰ কাৰণে কিবা এটা ধুনীয়া ৰিটাৰ্ণ দিয়ে ইন ফিউচাৰত। আপুনি ঘৰ ল'ব বিচাৰিছে বা আপুনি কাৰ ল'ব বিচাৰিছে হেতুৰ কাৰণে আপুনি মাহে মাহে অলপ অলপ পইচা হাসি থব আৰু হেখিনি পইচা ইনভেস্ট কৰিব। হেতু কৰিলে ফিউচাৰত আপোনাৰ এটা ৰিটাৰ্ণস আহিব আৰু সেই ৰিটাৰ্ণটোৱে দি আপুনি আপোনাৰ যোনটো ড্ৰিম আছে বা আপোনাৰ যোনটো গোল আছে হেতু ফুলফিল কৰিব পাৰিব। ঠিক আছে, সো হেতুৱে হল ইনস্যুরেন্স সেভিংস আৰু ইনভেষ্টমেন্টৰ ডিফাৰেন্স। তো আপোনালোকে তো এতিয়ালে গম পালে সেভিংসৰো প্ৰয়োজন আছে ইনভেষ্টমেন্টৰো প্ৰয়োজন আছে আৰু ইনস্যুরেন্সৰো প্ৰয়োজন আছে। তো আমি বাকি কেইটা কথা ইমান নাপাতো আমি আমাৰ মেইন অবজেক্টিভ হল ইনভেষ্টমেন্ট। সো আমি এতিয়া কোড ইনভেস্ট কৰিব পাৰো। বহুত এসেট আছে যেনেকে ফিজিক্যাল এসেটস লাইক রিয়েল এস্টেট গোল্ড জুয়েলারি কমোডিটিজ। রিয়েল এস্টেট মানে আপনি মাটি কিনি থব পাৰে যদি আপোনাৰ বেছি পইচা আছে মাটি কিনি থব গোল্ড জুয়েলারি কিনি থব পাৰে। কমোডিটিজ গাঁৱৰ মানুহবিলাকে কমোডিটিজত ইনভেষ্টমেন্ট কৰে যেতিয়া ধান চপায় তেতিয়া তেওঁলোকে ধান কিনি থয় আৰু যেতিয়া সিজনটো শেষ হৈ যায় তেতিয়া ধানৰ প্ৰাইসটো বাঢ়ি যায় আৰু তেতিয়া তেওঁলোকে হেতু বেছি দিয়ে। সো তাৰ পৰা এটা ৰিটাৰ্ণ আহে। ঠিক আছে, সো হেবিলাক হল ইনভেষ্টমেন্ট এসেটস আৰু এইবিলাক হল ফিজিক্যাল এসেটস। আৰু ফাইনান্সিয়াল এসেটস কিছুমানো আছে যেনেকে ফিক্সড ডিপোজিট কৰিব পাৰে বেংকত পোষ্ট অফিসত কৰিব পাৰে PPF থাকে বা কিছুমান সিকিউৰিটিজ থাকে শেয়াৰ মাৰ্কেট ৰিলেটেড ইনস্ট্ৰুমেন্টস লাইক shares, bonds, debentures.
সো সেইবিলাকতো আপুনি ইনভেস্ট কৰিব পাৰে তো আউট অফ অল দিস ইনভেষ্টমেন্ট ইনস্ট্ৰুমেন্টস বা এসেট ক্লাसेस সবতছে শেয়ার মার্কেটৰ যোনবিলাক ইনভেষ্টমেন্ট আছে হেতু বেস্ট হয় মোৰ মতে আৰু হেতু কিয় বেস্ট তাৰ মই কিছুমান ৰিজনস দেখাম so why to invest in share market so first juntu reason hetu hol you do not need a lot of money to start making money unlike buying property paying a monthly mortgage apni dhorilok mati kinibo bicharise land kinibole hole apnar eta mota amount or proyojon ase aru cityt jodi apni land kinibole jay tate apni broker dhoribo lagibo taise registration fees ase aru dher kisuman expenses ase আৰু সবতছে ডাঙৰ প্ৰবলেমটো হল আপোনাৰ এটা মোটা এমাউন্ট লাগিব কিন্তু শেয়াৰ মাৰ্কেটত ইনভেস্ট কৰিবলৈ হলে আপুনি বহুত কম পইচাৰে ইনভেস্ট কৰিব পাৰে আপুনি এটা ষ্টক এটকাটো কিনিব পাৰে 1000 তো কিনিব পাৰে বা 1 লাখ টকীয়া ষ্টকও কিনিব পাৰে সো ইয়াত আপোনাৰ বহুত চয়েস আছে ঠিক আছে সো এইটো এটা ৰিজন গল সেকেন্ড ৰিজন কি ইট ৰিকোয়ার্স মিনিমাল টাইম টু ট্রেড আনলাইক বিল্ডিং আ কনভেনশনাল বিজনেস আপনি যদি বিজনেস কৰিব যায় বা বেলেগ কবাত ফিজিক্যাল অ্যাসেট কিনিব যায় তাৰ কাৰণে আপোনাৰ বহুত টাইম লাগিব কিন্তু শেয়াৰ মাৰ্কেটত আপনি বহুত কম সময়তে কিনা বেচা কৰিব পাৰে আপনি শিকি ললে কেনেকে বাই কৰিব লাগে কেনেকে সেল কৰিব লাগে কৰি পেলাই জাস্ট পইচাটো ট্ৰান্সফাৰ কৰি আপোনাৰ ডিমেট একাউন্টত ট্ৰান্সফাৰ কৰি পেলাই তাৰ পৰা কিনা বেচা কৰিব পাৰে ঠিক আছে এন্ড থাৰ্ড ৰিজন হল ইটস ফাস্ট ক্যাশ and allows for quick liquidation যদি আপোনাৰ পইচাৰ প্ৰয়োজন হয় আপনি সোনকালে শেয়াৰটো বেচি দিব পাৰে বেচি দি পেলাই পইচাটো আপনি আপোনাৰ সেভিং একাউন্টত ট্ৰান্সফাৰ কৰি লব পাৰে অতি সোনকালে সো কুইক লিকুইডেশন মানে আপনি সেল কৰিব পাৰে মাটি যদি আপনি কিনি থৈছে হেখিনি সেল কৰিবলৈ হলে আপোনাৰ বহুত লম্বা প্ৰসেস আছে কিন্তু শেয়াৰ কিনা বেচা কৰিবলৈ হলে আপোনাৰ ইমান টাইমৰ প্ৰয়োজন নহয় আপনি সোনকালে অতি সোনকালে ইয়াক কিনা বেচা কৰিব পাৰে আৰু ইটস ইজি টু লার্ন হাউ টু প্রফিট ফ্রম শেয়ার মার্কেট আপনি শেয়ার মার্কেটৰ পৰা পইচা আৰ্ন কৰিবলে বহুত সোনকালে আৰ্ন কৰিব পাৰে আপোনাক খালি শিকিব লাগিব কেনেকে পইচা ইনভেস্ট কৰিব লাগে আৰু কেনেকে তাত ট্ৰেড কৰিব লাগে সো হেখিনি শিকি ললে আপনি অতি সোনকালে ইয়াৰ পৰা পইচা আৰ্ন কৰিব পাৰিব কনভেনশনাল বিজনেস আপনি যদি কিবা দোকান দিয়ে বা বেলেগ বিজনেসও কৰে তো তাৰ কাৰণে বহুত পইচাৰো প্ৰয়োজন আছে আৰু কিছুমান স্কিলও লাগিব কিন্তু শেয়াৰ মাৰ্কেটত অনলি স্কিল লাগিব আৰু হেখিনি স্কিল আপনি অতি সোনকালে একুয়াৰ কৰিব পাৰে ঠিক আছে সো এইবিলাক হল শেয়াৰ মাৰ্কেটৰ বেনিফিট এতিয়া আমি আলোচনা কৰিম হোৱাট ইজ ট্ৰেডিং এন্ড হোৱাট ইজ ইনভেষ্টমেন্ট ডিফারেন্স কি হয় সো ইনভেষ্টমেন্ট তো আপোনালোক গম পাইছে আমাৰ যোনখিনি সেভিংস আছে হেখিনি যদি আমি লং টাৰ্মৰ কাৰণে কোবাত লগাই থওঁ হেতুক ইনভেষ্টমেন্ট বুলি কয় আৰু ট্ৰেডিং কি হ'ব ট্ৰেডিং টু frequent buying and selling of securities বা asset so the goal of investment is to gradually build wealth over an extended period of time through buying and holding of portfolio of stocks basket of stocks mutual funds bonds and other investment instruments so mainly investment to hold eta lamba process and on the other hand trading ki hai involves more frequent buying and selling of stocks commodities currency pairs and other instruments with the goal of generating returns that outperform buy and hold investment আপনি যদি লং টার্মত ইনভেস্ট কৰিব যায় তাত আপনি টাইম দিব লাগিব পইচাখিনি লগাই পেলাই আপনি ওয়েট কৰিব লাগিব কিন্তু ট্ৰেডিংত আমি কি কৰো ফ্ৰিকুৱেন্টলি বাই কৰো আৰু সেল কৰো লং টার্মত যদি আপনি ধৰিলক 12 to 15% মান ৰিটাৰ্ণ পায় ট্ৰেডিং কৰিলে আপনি monthly 5 to 6% ৰিটাৰ্ণ এটা এক্সপেক্ট কৰিব পাৰে সো এইটোৱে ডিফারেন্স হয় ট্ৰেডিং মেইনলি frequent buying and selling হয় ইনভেষ্টমেন্ট কি হয় buy and hold for long term সো আজিৰ ভিডিওখিনিত এইখিনিয়ে আমি ইনভেষ্টমেন্ট আৰু ট্ৰেডিংৰ বিষয়ে গম পালো নেক্সট ভিডিওটোত আমি আলোচনা কৰিম how can we buy and sell shares আৰু এইখিনিতে মই আপোনালোকক অনুৰোধ কৰিব বিচাৰিম যদি আপোনালোকে এতিয়ালে মোৰ চেনেলটো সাবস্ক্ৰাইব নাই কৰা Updex Assamese অতি সোনকালে সাবস্ক্ৰাইব কৰক আৰু লগতে এই বেল আইকনটো দবাই দিব
তেতিয়া কি হ'ব মই যেতিয়া ভিডিও আপলোড কৰো তাৰ নোটিফিকেশন আপোনালোকে সবতছে আগতে গম পাব আৰু শেয়াৰ মাৰ্কেটৰ বেসিক্সৰ ওপৰত মই এটা সিৰিজ বনাই আছো ভিডিও সিৰিজ সো আপোনালোকে এটা প্লেলিষ্ট পাব এই প্লেলিষ্টত আপুনি সব গম পাই যাব সো যদি আপোনালোকে আগৰ ভিডিও বিলাক নাই চোৱা চ্যাপ্টাৰ 1 ৰ পৰা তেতিয়ালৈকে এই প্লেলিষ্টটো চাব পাৰে সো এনিৱে আজিৰ ভিডিওটো ইমানে থ্যাংক ইউ টেক কেয়ার